নমস্কাৰ আপোনালোক সকলোলৈকে জোনাক ইউটিউব চেনেললৈ স্বাগতম জনালোঁ আজি আমি দশম শ্ৰেণীৰ অনুশীলনী পাঁচ দশমিক দুই আৰম্ভ কৰিবলৈ লৈছোঁ এয়া আমাৰ দ্বিতীয় পাৰ্ট পাৰ্ট টু হয় আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ভিডিঅ'টো যদি আপোনালোকে ভুল ক্ৰুটিবোৰ দেখা পোৱা যায় তেতিয়া অনুগ্ৰহ কৰি আপোনালোকে শুধৰাবলৈ বুলি মই বিনম্ৰ অনুৰোধ জনালোঁ আৰু যদি ভিডিঅ'টো পচন্দ হয় অনুগ্ৰহ কৰি আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পাৰিলে শ্বেয়াৰ কৰিব ধন্যবাদ প্ৰশ্নখিনি আমাৰ এনেকুৱা আছিলে দলৰ প্ৰতিটোৰে শুদ্ধ উত্তৰটো বাছি উলিওৱা আৰু কাৰণ দৰ্শোৱা এক আৰু দুই দুটা আছে প্ৰশ্ন আমি এই প্ৰথমে এই দুটা অংশ আমি কৰিবলৈ চেষ্টা কৰোঁ আমি কাৰণটো আহা মই আগতে প্ৰশ্নটো লিখি ৰাখিছোঁ এইকাৰণেই লিখি ৰাখিছোঁ এই প্ৰশ্নটো যাতে সময় বেছি নালাগক অতি সোনকালে কম সময়ৰ ভিতৰত আমি শিকিবলৈ চেষ্টা কৰোঁ সেইকাৰণে এৰ ভেলু দিয়া আছে দহ আৰু ডিৰ ভেলু দিয়া আছে তিনি আৰু এনৰ ভেলু দিয়া আছে থাৰ্টি আমি কেনেকৈ পালোঁ যে প্ৰথমেই এই প্ৰশ্নটোৰ ক্ষেত্ৰত প্ৰথমে যদি চাওঁ যে প্ৰথমেই যিটো সংখ্যা নাম্বাৰ থাকিব সেইটোৱেই হৈছে এৰ ভেলু আৰু ডিৰ ভেলুটো ওলাব হ'লে আমি ডিৰ মান যদি উলিয়াওঁ তেতিয়াহ'লে এই দ্বিতীয় সংখ্যাটোৰ পৰা প্ৰথম সংখ্যাটো যদি বিয়োগ কৰি দিওঁ দ্বিতীয় সংখ্যাটোৰ পৰা প্ৰথম সংখ্যাটো যদি বিয়োগ কৰি দিওঁ অৰ্থাৎ সাতৰ পৰা যদি দহ বিয়োগ কৰোঁ যিহেতু সৰু সংখ্যা সৰু সংখ্যাৰ পৰা ডাঙৰ সংখ্যা বিহু নহয় গতিকে ডাঙৰ সংখ্যাৰ পৰাই সৰু সংখ্যা বিষ হ'ব তাৰপিছত ডাঙৰ সংখ্যাৰ পৰা সৰু সংখ্যা বিয়োগ কৰিলে যদি সৰু সংখ্যা আগত মাইনাছ টিন থাকে তেতিয়াহ'লে আমি মাইনাছ টিন লিখিব লাগিব গতিকে সাতৰ পৰা দহ যদি বিয়োগ কৰোঁ তেতিয়াহ'লে আমাৰ উল্টাটো অৰ্থাৎ দহৰ পৰা সাত বিয়োগ কৰিলে আমাৰ আনচাৰটো হ'ব থ্ৰী গতিকে যিহেতু সৰু নম্বৰ থাকিব গতিকে ইয়াত আমি কি লিখিম মাইনাছ থ্ৰী লিখিম তাৰ পৰা শেষৰটো আমাৰ চাবলগীয়া নাই যিহেতু প্ৰথম সমান্তৰ প্ৰগতিটো ত্ৰিছতম পদ বুলি কৈ দিছে ইয়াত চোৱা ত্ৰিছতম বধ বুলি কৈছে গতিকে এনৰ মান হ'ব ত্ৰিছ এইটো চোৱা এৰ ভেল্যু দহ আৰু ডি ভেলু কেনেকৈ পালোঁ ডি ভেলু পালোঁ আমি ছেভেন মাইনাছ টেন যিহেতু ডাঙৰ সংখ্যাৰ আগত মাইনাছ চিন থাকিব তো থকাৰ কাৰণে আমি তিনিৰ আগত মাইনাছ চিন দিম তাৰপৰা আমি সমান্ত প্ৰগতিৰ সূত্ৰটো ইউজ কৰিছোঁ এ এন ইজিকেল টু এ প্লাছ এন মাইনাছ ওৱান দি এৰ ভেলু কুট আপ কৰিলোঁ দহ হ'ল আৰু এনৰ ভেলুটো আমাৰ আছে ত্ৰিছ অলৰেডি থাৰ্টি মাইনাছ ওৱান আৰু ডি ভেলুটো কিমান আছে মাইনাছ থ্ৰী এইয়া চোৱা গেছ ওৱান এই ভেলু আছে মাইনাছ থ্ৰী ত' তেতিয়াহ'লে দহ আমি ব্ৰেকেটৰ ভিতৰৰ কামখিনি আমি আগতে কৰিম মানে পূৰণ কৰি ল'ম তাৰ মাইনাছ কৰি ল'ম মাইনাছ কৰি কিনে আমি কি কৰিম থাৰ্টি পাৰ ওৱান গ'লে নাইন টুৱেণ্টি নাইন তাৰপৰা টুৱেণ্টি নাইন টু এইট থ্ৰীটো যিটো মা এনৰ ভেলু লগত মাইনাছ হৈছিলে তাৰ লগত কি হৈছে পূৰণ হৈ আছে অৰ্থাৎ টুৱে টুৱেণ্টি নাইনৰ লগত যদি তিনি পূৰণ কৰোঁ তেতিয়া এইট্টি চেভেন হ'ব প্লা মাইনাছ আৰু প্লাছ লগ হৈ কিনে কি হ'ব মাইনাছৰ মাইনাছৰ চিনটো বহিব এইট্টি চেভেনৰ পৰা যদি আমি টেন মাইনাছ কৰোঁ তেতিয়াহ'লে আমাৰ আকৌ আগৰ নিচিনা যিহেতু ডাঙৰ সংখ্যা আগত মাইনাছ টেন থাকিলে মানে আমি মাইনাছ টেনটো বঢ়াব লাগিব তেতিয়াহ'লে আমাৰ আনচাৰটো হ'ব ছেভেণ্টি চেভেন তই আমি ইয়াত শুদ্ধ আৰু উত্তৰটো আমি পুট আপ কৰিম মাইনাছ ছেভেণ্টি চেভেন বুলি দুই নম্বৰটো কৰিম দুই নম্বৰটো মই চলিউচন টেট কৰিবলৈ লৈছোঁ তোমালোকে চাবা ইয়াত এৰ এৰমান দি আছে মাইনাছ তিনি তাৰ পৰা ডি ইমানটো দিয়া নাই তো দিয়া নাই কাৰণে আমি উলিয়াব লাগিব মানে অকণমান যিহেতু ভগ্নাংশত আছে যাতে তোমালোকে বুজি পোৱা মই তাৰ কাৰণে এইটো অংক কৰি দিছোঁ চোৱা মাইনাছ ওৱান বাই টু আছে আমি যিটো কৈছিলোঁ ছেকেণ্ড সংখ্যাটোৰ পৰা ফাৰ্ষ্টটো আমি মাইনাছ কৰিম তো মাইনাছ টু মাইনাছ ওৱান বাই টু মাইনাছ আকৌ মাইনাছ তিনি এট মাইনাছ মাইনাছ দুটা হ'ল কাৰণ তিনিটো আগত আগতেই মাইনাছ আছে আমি যিহেতু মাইনাছ কৰিম তাৰ কাৰণে দুটা দুটা হ'ল যদি আমি একেবাৰে কৰোঁ এট মাইনাছ দুটা সলনি প্লাছ লিখিব পাৰোঁ গতিকে তুমি বুজি তোমালোকে যাতে সহজ হয় তাৰ কাৰণে আমি দুটা ব্যৱহাৰ কৰিলোঁ এতিয়া আমি প্লাছ কৰি দিম থ্ৰী হ'ব তোমালোকে ডাইৰেক্ট এইটো এই যিটো কনচেপ্ট আছে সেইটোৱে লিখিব পাৰা তুমি কুৱেশ্যনটো তাৰপৰা এতিয়া আমি যোগ কৰিম ভগ্নাংশটো ভগ্নাংশ যোগ কৰিবলৈ আমি যদি সংখ্যা নাথাকে তাৰ তলত এক আছে ভাবিম আমি ভাবিম মানে আমি ধৰি লওক তাত থাকিবই প্ৰতিটো সংখ্যাৰ তলত এক সদায় দুইৰ লগত এক যদি পূৰণ কৰোঁ এক হ'ব এক এগুণ এক দুই তিনি গুণ ছয় এতিয়া একৰ আগত যিহেতু মাইনাছ আছে গতিকে আমি ইয়াত মাইনাছ বঢ়াম ছয়ৰ পৰা যদি এক বিয়োগ হয় এইটো হ'ব ফাইভ এইটো হ'ব টুই এইটো হ'ব আমাৰ ডিৰ ভেলু এতিয়া এনৰ ভেলুটো দিয়া আছে কিমান দি আছে প্ৰশ্ন দি আছে এঘাৰতম পদ বুলি কৈছে চোৱা এই সংখ্যাটোৰ এঘাৰতম পদ বুলি কৈছে তো গতিকে এঘাৰতম পদ বুলি কোৱাৰ লগে লগে ইয়াৰ এনৰ ভেলু কিমান হ'ব ইলেভেন ভেৰি গুড ইলেভেন হ'ব তেতিয়া এতিয়া আমি আনচাৰটো কৰিম কেনেকৈ কৰিম সমাত প্ৰকতি সূত্ৰটো এ এন ইজিকেল টু এ প্লাছ এন মাইনাছ ওৱান ডি তো এৰ ভেলু আছে মাইনাছ তিনি প্লাছ এনৰ ভেলু আছে ইলেভেন মাইনাছ ওৱান দুইৰ ভেলু আছে ফাইভ বাই টু মাইনাছ থ্ৰীটো থাকিব বেকেটৰ ভিতৰত কাম কৰিম দহ এঘাৰৰ পৰা এক গ'লে দহ ফাইভ বাই টু দুই এ টেনক ডিভাইড কৰিলে ফাইভ হ'ব মাইনাছ থ্ৰী প্লাছ থাকিলে ফাইভ আৰু ফাইভ মাল্টিপ্লাই কৰিলে হ'ব পঁচিছ পঁচিছৰ পৰা যদি তিনি বিয়োগ কৰিম তেতিয়া হ'ব আমাৰ আঞ্চাৰ বাইছ অৰ্থাৎ আমাৰ এই প্ৰশ্নটোৰ আমাৰ যিটো শুদ্ধ উত্তৰ তোমালোকে এবাৰ অভাৰভিউটো চাই লোৱা সম্পূৰ্ণ যিটো লোক আছে প্ৰশ্নটোৰ শেষৰ পৰা প্ৰথম পৰা শেষলৈকে দেখাই দিছোঁ এবাৰ যিটো আমাৰ প্ৰশ্নটোৰ এই প্ৰশ্নটোৰ আমাৰ কাৰণ হয় এই কাৰণটো দৰ্শালোঁ তাৰপৰা ইয়াৰ যিটো আমাৰ দুই নম্বৰ দিছে উত্তৰটো তো ইয়াৰ আমাৰ শুদ্ধ উত্তৰটো হ'ব বি অপশ্যনত আছে শুদ্ধ উত্তৰ গতিকে আমাৰ যিটো দুই নম্বৰৰ প্ৰশ্ন শুদ্ধ উত্তৰ হ'ব পি আমাক দিছে যে তলৰ সমান্তৰ প্ৰগতিসমূহৰ খালী ঘৰ কেইটাৰ লুপ্ত পদসমূহ নিৰ্ণয় কৰা মই ইয়াৰ প্ৰশ্ প্ৰথম প্ৰশ্ন কেইটামান কৰি দিম যিহেতু ভিডিঅ'টো দীঘলীয়া হ'ব আৰু বাকীকেইটা প্ৰশ্ন মই তোমালোকক ইয়াতে মই ভি কুৱেশ্যন আনচাৰ আনচাৰ লিখি মই দেখুৱাই দিম যাতে তোমালোকে বুজি বুজিবলৈ চেষ্টা কৰিবা আৰু যদিও নহয় বুজা নহয় তেতিয়াহ'লে মোক কমেণ্টছ কৰিবা মই তাত বুজাবলৈ চেষ্টা কৰি দিম মই কেইটামান প্ৰশ্নৰ ভিডিঅ' বনাই দিম আৰু বাকী পাঁচটাৰ দুটামান লাষ্টৰ প্ৰশ্নকেইটা মই অকল আনচাৰসমূহ ইয়াত মই দেখুৱাই দিম তোমালোকক গতিকে এইটো অলপমান আমি চাই ল'ম প্ৰশ্নৰ প্ৰশ্নটো তলৰ সমান্তৰ প্ৰগতিসমূহৰ খালীঘৰকেইটাৰ লুপ্ত পথসমূহ নিৰ্ণয় কৰা ফাইণ্ড দ্য মিচিং টাৰ্মছ এটা মিচিং টাৰ্মছ বুলি ক'লে আমি ওলাব লাগিব যে এছোৱাৰ প্ৰথম প্ৰশ্নটোত ৱাট টু ডেছ আৰু টুৱেণ্টি ছিক্স অৰ্থাৎ আমাৰ ছেকেণ্ড নাম্বাৰ যিটো নাম্বাৰ আছে যেনেকৈ প্ৰথম নাম্বাৰ দিয়া আছে ছেকেণ্ড নাম্বাৰটো দিয়া নাই আৰু থাৰ্ড নম্বৰটো দিয়া আছে আমাক কি মিচিং কৰিব লাগে কি মিচিং নাম্বাৰটো ওলাব লাগে সেইটো হৈছে ছেকেণ্ড নাম্বাৰ যিটো আছে এই ছেকেণ্ড নাম্বাৰ অপশ্যনটোৰ মানটো যিটো হ'ব এই মানটো ওলাব লাগে তো এইটো ওলাবৰ কাৰণে আমি ব্যৱহাৰ কৰিম আমাৰ চোৱা তোমালোকে প্ৰথম যে পাইছোঁ আমি সমান্তৰ প্ৰগতিত কেনেকৈ পাইছিলোঁ প্ৰথম আহিলে এ তাৰপিছত আমি কি পাইছিলোঁ ক্ৰম অনুসৰি সমান্তৰ প্ৰগতিত এক দুই তিনি চাৰি পাঁচ অৰ্থাৎ এক এক বাম কৰ্ম বাঢ়ি কেনে কৈ আছে এক এক প্ৰতিটোৰে সমান ডিষ্টেঞ্চ অৰ্থাৎ সাধাৰণ অন্তৰ হৈছে এক বা কেতিয়াবা তোমালোকে দুই লিখিব পাৰা তিনি লিখিব পাৰা অৰ্থাৎ আমাৰ সমান্তৰ প্ৰগতিত একেই সমান ব্যৱধানত গৈ থাকিব লাগিব এইটো সমান্তৰ প্ৰগতি হয় ত' সমান্তৰ প্ৰগতি ওলাব হ'লে আমি প্ৰথম যিটো মান থাকে তাক আমি এ বুলি কওঁ আৰু তাৰ পাছতো আমি কি বুলি লিখিম এ প্লাছ ডি আৰু তাৰ এইটো প্ৰথম পদ দ্বিতীয় পদ আৰু তৃতীয় পদটো আমি লিখিম এ প্লাছ টু ডি আৰু চতুৰ্থ পদটো লিখিম এ প্লাছ থ্ৰী ডি আৰু পঞ্চম পদটো লিখি চাৰিটা এবাৰ প্ৰথম তৃতীয় তৃতীয় চতুৰ্থ আৰু পঞ্চম পদটো লিখিম এ প্লাছ ফ'ৰ ডি আৰু ষষ্ঠ পদটো লিখিম এ প্লাছ ফাইভ ডি এই ধৰণে আমাৰ ষষ্ঠ সপ্তম অথম নৱম দশম একাদশ দ্বাদশ এইধৰণে যিমান দূৰলৈ যায় গৈ থাকিব অৰ্থাৎ সেয়াৰ কোনো সীমা সীমা নাই গতিকে প্ৰথম পদ যদি হয় তেতিয়াহ'লে আমি এইটোক আমি প্ৰথম পদ বুলি এ ধৰি আমি এইটো হ'ব দ্বিতীয় এইটো হ'ব তৃতীয় এইটো হ'ব ফ'ৰ্থ এইটো হ'ব ফিফ এইটো হ'ব ছিক্স গতিকে এইধৰণে আমাৰ নাম্বাৰখিনি গৈ থাকিব যে লক্ষ্য কৰিবা প্ৰথম পদত এ দ্বিতীয় পদত এ প্লাছ ডি টু ডি এ প্লাছ টু ডি থ্ৰী ডি এ প্লাছ থ্ৰী ডি এ প্লাছ ফ'ৰ ডি ফাইভ ডি তো এইকেইটা খালী ঘৰ আমি এই সত্ৰখিনি অৰ্থাৎ এই যি ফৰ্মলা আছে এই যি কৰ্ম আছে এই কৰ্মটো ইউজ কৰি এই ক্ৰম ইউজ কৰি আমি ইয়াৰ আনচাৰখিনি ব্যৱহাৰ কৰিব উলিয়াম চোৱা তোমালোকে প্ৰথম দি আছে দুই দিয়া আছে তাৰপৰা নাই দিয়া আৰু ষোল্ল দিয়া আছে এতিয়া চোৱাচোন তোমালোকে প্ৰথম আৰম্ভণিত আমি আমি পাইছিলোঁ যে প্ৰথম পথ গতিকে এৰ মান আমি এ ভেল্যু কিমান পালোঁ দুই পালোঁ আৰু যিটো এ প্লাছ ডি চোৱা এ প্লাছ ডিৰ যিটো ভেল্যু আছে অৰ্থাৎ দ্বিতীয় ঘৰটো আপতেই কৈছিলোঁ যে প্ৰথম ঘৰটো এ তাৰপিছৰ ঘৰটো এ প্লাছ ডি তাৰ তৃতীয় ঘৰটো এ প্লাছ টু ডি এইধৰণে যদি গৈ থাকে তো এ প্লাছ ডিৰ যিটো মান আছে সেই ইয়াৰ ভেল্যুটো আমাক দিয়া নাই সেইজনে তোমালোকে তাৰপৰা আকৌ দিছে চোৱা এ প্লাছ থ্ৰী ডি অৰ্থাৎ এ প্লাছ ক্ষমা কৰিবা এ প্লাছ টু ডি হয় এ প্লাছ টু ডি দিয়া আছে ছিক্সটিন দিয়া আছে চোৱা এ এ প্লাছ ডি এ প্লাছ টু ডি মান ভেলু দিয়া আছে ছিক্সটিন ত' আমি যদি এ ভাল যদি প্ৰথম একোৱেশ্যন এক লিখোঁ এক যদি আমি দুই লিখোঁ এতিয়া চোৱাচোন তোমালোকে মানে প্ৰতি প্ৰতিস্থাপন পদ্ধতি এইটো ব্যৱহাৰ কৰিব পাৰোঁ আমি এৰ ভেলু যদি আমি দুই নম্বৰত সমীকৰণত ব্যৱহা হওঁ অৰ্থাৎ এৰ মান দুই বহুৱাই কিনে আমি কি কম চোৱাচোন তোমালোকে দুই সমীকৰণটো কি আছিলে এ প্লাছ টু ডি ইজকেল টু ছিক্সটিন যদি এৰ ভেলুটো এৰ ভেলু কিমান আছে দুই দুই ভেলু যদি এ জেগাত বহাম তেতিয়াহ'লে টু ডি ইজউকেল টু ছিক্সটিন টু ডি ইজকেল টু ছিক্সটিন ই প্লাছ দুই সমানচেনীটোৰ পৰাই গ'লে মই বুজাইছোঁ ইতিমধ্যে মাইনাছ দুই হ'ল ডি যদি ইয়াত থাকি যায় ষোল্লৰ পৰা দুই গ'লে চৈধ্য আৰু দুইটো ত'ত আহিব শৰণ হ'ব অৰ্থাৎ কিমান হ'ব দুই চৈধ্য সাত বাৰ অৰ্থাৎ আমাৰ ডি যিটো মান হ'ল ডি ৰ মান হ'ল আমাৰ হাত লক্ষ্য কৰিছা তোমালোকে ডি ৰ মান হ'ল সাত আৰু আকৌতো চোৱা এৰ ভেলু যিটো প্ৰথম পদ সংখ্যা প্ৰথম পদসংখ্যা অলৰেডি আছেই দেখিলা আমাৰ ডি যিটো ভাল ভেলু পালোঁ কিমান পালোঁ সাত পালোঁ এতিয়াহ'লে কি ওলাব লাগে আমি এ প্লাছ ডিৰ মানটো ওলাব লাগে কথাটো লক্ষ্য কৰা এ প্লাছ ডি মানটো ওলাব লাগে তেতিয়াহ'লে ডি ভেলু পালোঁ হাত তেতিয়া আমি যিটো এৰ ভেলু পালোঁ এৰ ভেলু পালোঁ আমি দুই তেতিয়াহ'লে এই খালী ঠাইৰ মাজৰ অৰ্থাৎ ডি যিটো ভেলু এই এ প্লাছ ডিৰ যদি ভেলু এই এৰ ভেলুলাব লাগে তেতিয়া আমি মানটো ইয়াত লিখিব পাৰোঁ যেনেকৈ আছিলে এ আমাৰ যিটো মাজৰ সংখ্যা সেইটো হ'ব এ প্লাছ ডি এৰ ভেলু আমি আছিলে প্ৰশ্নত কিমান পালোঁ এক দুই অলৰেডি দিয়াই আছে অলৰেডি তাৰপৰা দুই অলৰেডি দিয়া আছে তাৰপৰা যিটো ডি এই ডি ডি ৰ ভেল্যু আমি আনচাৰ কৰি কিমান পালোঁ হাত পালোঁ অৰ্থাৎ দুই লগত যদি হাত যোগ কৰোঁ তেতিয়াহ'লে আমাৰ নহ'ব আমাৰ উত্তৰ আমাৰ ইয়াৰ যিটো মান হ'ব সেইটো মানটো হ'ব ন এতিয়া তোমালোকে এই কিতাপত যিটো দিয়া আছে কিতাপত যিটো দিয়া আছে ইয়াত দুই আছে বেকেটত খালী ঠাই আছে আৰু টুৱেণ্টি ছিক্স আছে এই আনচাৰ তোমালোকে কৰি কি হয় তোমালোকে বঢ়াই কিনে মোক কমেণ্টত ক'ব পাৰিবা মই টুৱেণ্টি ছিক্সৰ সলনি মই ষোল্ল লিখিলোঁ ছিক্সটিন লিখি কিনে মই কৰিলোঁ আনচাৰটো তো গতিকে তোমালোকৰ এটা ক কৰ্ম থাকিলে সেইটো হৈছে তোমালোকে এই যিটো খালী ঘৰ খালী ঘৰত দুইৰ সলনি যিটো একুৰেট কুৱেশ্যন আছে সেই কুৱেশ্যনটো তোমালোকে কৰি দেখাবা এতিয়া কিতাপৰ দুই নম্বৰৰ প্ৰশ্নটো তোমালোকে চাব পাৰিবা তাত প্ৰথম মানৰ দিয়া নাই দ্বিতীয় দি আছে থাৰ্টিন তৃতীয় নাই আৰু চতুৰ্থৰ দি আছে থ্ৰী অৰ্থাৎ এমান নাই আমাক এ প্লাছ ডিৰ মান দিয়া আছে তেৰ থাৰ্টিন দি আছে এ প্লাছ টু ডিৰ মান নাই ঠিক একেদৰে এ প্লাছ থ্ৰী থ্ৰী ডিৰ মান আছে তিনি এইটো সমীকৰণ আমি এক আৰু এইটো সমীকৰণ আমি দুই এতিয়া চোৱা তোমালোকে প্ৰশ্নটোত প্ৰথম পদটো ইমান দিয়া নাই গতিকে প্ৰথম পদটো নিদিলে আমি বাকী যিকেইটাই দিয়া আছে আমি সেইকেইটাই ল'লোঁ দ্বিতীয় পদটো দিয়া আছে আৰু চতুৰ্থ পদ চৰি তৃতীয়তম পদটো দিয়া আছে তৃতীয়তম পদ মানে চতুৰ্থ হয় আৰু প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ অৰ্থাৎ চতুৰ্থতম পদটো এ প্লাছ থ্ৰী ডি ভেলু দিয়া আছে তিনি তাৰপৰা এ প্লাছ ডি ভেলু দিয়া আছে এইটো এ প্লাছ ডি নহয় জানো এ এ প্লাছ ডি এ প্লাছ টু ডি আৰু এ প্লাছ থ্ৰী এ প্লাছ ডি ভেলু দি আছে থাৰ্টিন আৰু এ প্লাছ থ্ৰী ডি ভেলু দি আছে থ্ৰী ত' এতিয়া আমি প্ৰথম দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিয়োগ কৰিব পাৰোঁ বিয়োগ কৰিলে আমাৰ আনচাৰটো ওলাব দুই মাইনাছ এক যদি আমি কৰোঁ দুই মানে চেক কৰিলে কি হ'ব এ প্লাছ থ্ৰী ডি ইজেল টু থ্ৰী তাৰপৰা এ প্লাছ ডি ইজেল টু থাৰ্টিন সেইটোতো কেঞ্চেল হ'ব তিনি তিৰ পৰা দুটা দি গ'লে দুটা দি থাকিব এইযোগে ন যিহেতু ডাঙৰ সংখ্যা বিয়োগ বিয়োগ কৰিছোঁ আমি মাইনাছ কৰিছোঁ গতিকে মাইনাছ কৰাৰ কাৰণে ডাঙৰ সংখ্যা চিনটো থাকি যাব মাইনাছ টেন হ'ব তেৰৰ পৰা তিনি গ'লে দহ প্লাছ থকাৰ কাৰণে উল্টা হৈ গ'ল এই সময় এই ধৰণৰ বিয়োগ কৰা সময় তোমালোকৰ ভিডিঅ'ত দেখাম গতিকে এতিয়া ভিডিঅ'ত দেখালে অলপ ভিডিঅ'টো লং হ'ব কাৰণে মই দেখুওৱা নাই তোমালোকক কৰি দেখাইছোঁ চোৱা তেৰৰ পৰা যদি তিনি বিয়োগ হয় দহ ডাঙৰ সংখ্যা আগত মাইনাছৰ কাৰণে মাইনাছ লিখিলোঁ ত' ডিৰ ভেলু হ'ব মাইনাছ টেন পাঁচ এট শৰণ কৰিলে মানে চৰি দুইৰে যদি দহ শৰণ কৰোঁ তেতিয়া হ'ব পাঁচ অৰ্থাৎ ডি ৰ যিটো ভেলু হ'ব ডি ৰ ভেলু হ'ব মাইনাছ ফাইভ এতিয়া মাইনাছ ভাইভটো ডি ভেলু হয় এৰ ভেলু এতিয়ালৈকে ওলোৱা নাই ত' এৰ ভেলু যদি ওলাবলৈ হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব এই যে এই যে নম্বৰবিলাক যে পাইছে তোমালোকে সমীকৰণ দুটা পালে যে এ এক আৰু দুই এই দুই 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 যিকোনো এটা সমীকৰণ বহাই কেনে ডিৰ মান বহুৱাই তোমালোকে এর মানটো উলিয়াব প্ৰথম সমীকৰণটো যদি বহাও ডির মান একত যদি বহুওই একত যদি তেতিয়া একত বহালে কি পাম নম্বৰ সমীকৰণটো কি আছে এ প্লাস ডি ইজুকাল থার্টিন অর্থাৎ এ প্লাস ডি টু এ মান এ মান আছে -5 আছে মই আগতেই কৈছোঁ শৰণ সমান চিনৰ সোঁফালে বা পাওঁফালে যদি ওলোটা হয় তেতিয়াহ'লে চিনো ওলোটা হ'ব তেতিয়াহ'লে আমাৰ এই যিটো এৰ ভেলু হ'ব এৰ ভেলু হ'ব ওঠৰ লিখিলা অৰ্থাৎ আমি এই যি খালী ঠাই আছিলে এই যি খালী ঠাই এই খালী ঠাইটো তাত আমি কি লিখিম এটিন লিখিম তাৰ পৰা প্ৰথম এইটো লিখি ল'লে পালোঁ তাৰপৰা আমি কি লিখিম এ প্লাছ টু দি গতিকে এ প্লাছ টু দি আমি ল'ব পাৰোঁ এতিয়া এ প্লাছ টু ডি এ ভেলুটো আমি পালোঁ অলৰেডি ওঠৰ আৰু প্লাছ টু ডিৰ ভেলুটো পাইছিলোঁ মাইনাছ ফাইভ ওঠৰ প্লাছ এ মাইনাছে মাইনাছ দুই পাঁচ গুণ দহ দহৰ পৰা ওঠৰৰ পৰা যদি দহ হয় মাইনাছ হয় তেতিয়াহ'লে আমাৰ আঞ্চাৰ হ'ব এইট অৰ্থাৎ আমি দ্বিতীয়ৰ যিটো নাম্বাৰ আছে তাত আমি কি ব্যৱহাৰ কৰিব পাৰিম চৰি লিখিব পাৰিম আঠ লিখিব পাৰিম তোমালোকে এটা অভাৰ ভেলুটো তোমালোকে চাই লোৱা হয়তো সৰুকৈ দেখিবলৈ পাবা তোমালোকে জুম কৰি চাবলৈ চেষ্টা কৰিবা যদিও তোমালোকে তোমালোকে দেখা নাই তেতিয়াহ'লে মই তোমালোকে কমেণ্টছ কৰিবা মই তাত তোমালোকক এই যি আনচাৰ এই আনচাৰসমূহৰ পিকচাৰ মই কৰি দিওঁ তোমালোকে চাব পাৰা চোৱাচোন পাঁচ দুটা সংখ্যা নাই আৰু ন সমষ্টি দুই ভাগৰ এক দি আছে ত' এইটোত আমি চোৱা প্ৰথম প্ৰথম বৰ্তমান এ ফাইভ ডি আছে আৰু এ প্লাছ ডি ইমান নাই আৰু এ প্লাছ টু ডি মানো নাই এ প্লাছ থ্ৰি ডিৰ মান আছে ন সমষ্টি দুইভাগৰ এক বা যদি আমি অপ্ৰকৃত ভঙ্না কৰি নিব পাৰোঁ আমি ন দুগুণ ওঠৰ একে ঊনৈছ আৰু থাকিলে দুই তেতিয়া এ এতিয়া আমি দুটা পালোঁ এৰ এৰ মানটো আমি সমীকৰণ দুইত বহাব পাৰোঁ এক এক এৰ মান দুইত বহুৱাই এৰ মান যদি দুইত বহাওঁ আমি কি হ'ব এ প্লাছ থ্ৰী ডি ইজলটো দুইভাগৰ ঊনৈছ এ এৰিভেলো কি আছে পাঁচ আছে থ্ৰী ডি এজুকেলটো এইটো তোমালোকে চোৱা থ্ৰী ডি থাকিলে নাইনটিন বাই টু থাকিব যদি পাঁচটো হয় তেতিয়াহ'লে প্লাছ হ'লে মাইনাছ হ'ব তোমালোকে জানা এতিয়া আমি ভগ্নাংশটো যোগ মাইনাছ কৰিম দুই এগুণ দুই ঊনৈছৰ লগত এক গুণ কৰিলে ঊনৈছ মাইনাছ দুই পাঁচ গুণ দহ মানে দহ জন কৰিলোঁ ঊনৈছশৰ লগত এক পূৰণ কৰিলোঁ আৰু দুইৰ লগত পাঁচ পূৰণ কৰিলোঁ থ্ৰী ডি ঊনৈছৰ পৰা যদি দহ বিষয়ে ন থাকিব দ থাকিব দুই তাৰপৰা এই তিনিটো যিটো পূৰণ হৈ আছে সেইটো গ'লে হৰণ হ'ব ডি যুগেলটো নাইন ডিভাইডেড বাই টু আৰু তিনিটো যদি হৈছে ওৱান বাই থ্ৰী হ'ব তিনিয়ে নখ তিনিবাৰ এতিয়া আমাৰ ডিৰ যিটো ভেলু হ'ল ডি ৰ ভেলু হ'ল থ্ৰী বাই টু ডিৰ ভেলু কিমান হ'ল থ্ৰী বাই টু এতিয়া আমি ইন্টিগ্ৰেল ভ্যালু 3 বাই 2 হ'ব আছে আমি কি কৰিব পাৰিম এ প্লাস ডি আৰু এ প্লাস 2 ডি মান তুলাব লাগি আছে তোমালোক প্ৰথম ওভারভিউটো চাই লব আৰু কি সম্পূৰ্ণ ইয়াৰ আনসারটো এ প্লাস ডি আৰু এ প্লাস 2 ডি মান উলিয়াব লাগে তো তেতিয়া হলে এ প্লাস ডি উলাম এ মান কি মান আছে 5 আমাৰ প্ৰশ্নটো দিয়া আছে আৰু ডি মান কি হ'ল 3 বাই টু ত' তেতিয়াহ'লে ভংাশত যোগ কৰিবলৈ আমি আগতে কৈছোঁ দুই এগুণ দুই পাঁচ দুগুণ দহ প্লাছ তিনি এগুণ তিনি দহ তিনি হ'ব তেৰ দুই চৰি তেৰ দুই এইটো হ'ব আমাৰ ছাৰ বা যদি ভংাশত নিব লগা হয় তেতিয়াহ'লে তেৰক তোমালোকে দুইৰে হৰণ কৰি দিয়া দুই চেগুণ বাৰ এক থাকিলে অৰ্থাৎ ছয় সমষ্টি দুই ভাগৰ এক এইটো লিখিব পাৰিবা তোমালোকে খালী ঠাইত এইটো কোনটো খালী ঠাইত যাব ইয়াত তারপর তৃতীয়ত আমার লিখা আছে কি আছে এ টু ডি এ টু ডি এ টু ডি হলে এর ভেলু আছে পাঁচ আছে আমার কি থ্রি বাই টু তো তেতিয়াহলে থ্রি বাই টু হলে মানে ডি ভেলুটো দুই আর দুই কাটি অর্থাৎ হরণ তো পাঁচ প্লাস থাকিলে পাঁচে তিনি আঠ হওক কমেণ্ট কৰিব আচাৰ তো গতিকে এইধৰণে আমি তিনিটা প্ৰশ্ন কৰিলোঁ খালি ঠাই ত' তোমালোকে এই প্ৰশ্নটোৰ যিটো অভাৰভিউ এই অভাৰভিউটো তোমালোকে চাই লোৱা এই অভাৰভিউটো তোমালোকে এবাৰ চাই লোৱা আৰু যদি তোমালোকে দেখিবলৈ নাই পোৱা তেতিয়াহ'লে মই কমেণ্ট কৰিম মই তোমালোকৰ মেছেজত এই ভিডিঅ'সমূহ এই যিটো আনচাৰ এই আনচাৰখিনি মই স্ক্ৰীণশ্বট মাৰি পঠাই দিম